অ' মামা আপুনি বৰ বিমত পেলাই দিলে নহয়। এই পেকেটটো যে দিলে হয় নাই, এই পেকেটটো এতিয়া ফালি পেলানি বস্তুটো উলিয়াই পেলানি জুইত জ্বলাই দিম নে কি বাৰু? পেকেটটো ফালিবলৈও মন যোৱা নাই, জুইত জ্বলাবলৈও নিদিয়ে আপুনি, এতিয়া কি কৰিম বাৰু আপুনি কওকচোন বাৰু? নে নেখাই নকৈ থৈয়ে দিওঁ নি বাৰু? আপুনি দিয়া বুলি চবকে দেখুৱাই ফুৰিব পাৰিম। নহ'লে এতিয়া জ্বলাবতো লাগিবই, আকৌ জ্বলালে আকৌ আপোনাৰ প্ৰতিমূৰ্তিটো জ্বলাই দিয়া লিখীয়া হ'ব যে। দুইফালে কিয় মাৰি থাকে ভাই, একফালে মাৰক না, এনেকে নিয়ম আছে।